নমস্কাৰ মই হৰিকান্ত চিটিয়াই প্ৰথমতে সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাই আজি ভিডিঅ' আৰম্ভ কৰিবলৈ লৈছোঁ। আজি মই চতুৰ্থ শ্ৰেণীৰ ইংলিছ টেক্সট বুক বিগিনাৰ্ছ ইংলিছৰ ফাৰ্ষ্ট যিটো পয়েম আছে অ' লুক এট দ্য মুন, এই শীৰ্ষক পয়েমটোৰ কিছু এক্টিভিটিছ আলোচনা কৰিবলৈ লৈছোঁ। সেয়েহে সকলো ছাত্ৰ ছাত্ৰীয়ে মনোযোগেৰে পাঠটো শুনিবা বুলি আশা কৰি পাঠ আৰম্ভ কৰিবলৈ লৈছোঁ। এতিয়া প্ৰথম যিটো এক্টিভিটিছ আছে 1, এইটো চোৱা। লেটছ ফাইণ্ড হাউ মাছ উই হেভ আণ্ডাৰষ্টুড। আমি কিমান বুজি পাইছোঁ, সেই বুজি পোৱা আমাক পৰীক্ষা কৰিবৰ কাৰণে কিছুমান প্ৰশ্ন দিয়া হৈছে আৰু এই প্ৰশ্নকেইটা আমি কৰিব লাগে। প্ৰথমটো কি দিছে, এটোত কি চোৱা, হোৱাট ইজ দ্য নেম অফ দ্য পয়েম। আমি জানোৱেই পয়েমটোৰ নাম কি। এতিয়া পয়েমটোৰ নাম সুধিছে হোৱাট ইজ দ্য নেম অফ দ্য পয়েম। এতিয়া আমি কি আনচাৰটো কি দিব লাগিব। দ্য নেম অফ দ্য পয়েম ইজ অ' লুক এট দ্য মুন। কি ক'লোঁ মই, দ্য নেম অফ দ্য পয়েম ইজ অ' লুক এট দ্য মুন। এতিয়া বি কুৱেশ্যনটোলৈ আহোঁ। হোৱাট লুকছ লাইক এ লেম ইন দ্য এয়াৰ। হোৱাট লুকছ লাইক এ লেম ইন দ্য এয়াৰ। কি সুধিছে প্ৰশ্নটোত, আকাশত লেম্পৰ দৰে কাক দেখা যায়। এতিয়া আনচাৰটো কি হ'ব, দ্য মুন লুকছ লাইক এ লেম্প ইন দ্য এয়াৰ। অৰ্থাৎ আকাশত মুনটোক, জোনটোক কি হয়, লেম্পৰ দৰে দেখা যায়। আনচাৰটো কি ক'লোঁ মই, দ্য মুন লুকছ লাইক এ লেম্প ইন দ্য এয়াৰ। এতিয়া নেক্সট কুৱেশ্যন C2, হোৱাট ডাজ দ্য মুন লুকছ লাইক হুৱেন শ্বি ইজ স্মলাৰ। হোৱাট ডাজ দ্য মুন লুক লাইক হুৱেন শ্বি ইজ স্মলাৰ। মুনটো যেতিয়া সৰু হৈ থাকে তেতিয়া দেখিবলৈ কেনেকুৱা লাগে। আনচাৰটো কি হ'ব, দ্য মুন লুকছ লাইক এ বো হুৱেন শ্বি ইজ স্মলাৰ। কেনেকৈ লিখিব লাগিব, দ্য মুন লুকছ লাইক এ বো হুৱেন শ্বি ইজ স্মলাৰ। কেনেকুৱা দেখে মুনটোক, এখন ধনুৰ দৰে দেখে যেতিয়া মুনটো সৰু হৈ থাকে। এতিয়া ডি যিটো কুৱেশ্যন আছে আমি সেই কুৱেশ্যনটোলৈ আহিছোঁ। হোৱাট ডাজ দ্য মুন লুক লাইক হুৱেন শ্বি গ্ৰোজ বিগাৰ। মুনটো যেতিয়া ডাঙৰ হয় তাক কেনেকুৱা দেখে। এতিয়া আনচাৰটো আমি কেনেকৈ লিখিব লাগিব, দ্য মুন লুকছ লাইক এন ও হুৱেন শ্বি গ্ৰোজ বিগাৰ। কি ক'লোঁ, দ্য মুন লুকছ লাইক এন ও হুৱেন শ্বি গ্ৰোজ বিগাৰ। অৰ্থাৎ মুনটোক এটা ও দৰে দেখা যায় যেতিয়া তাইৰ মুনটো ডাঙৰ হয়। নিশ্চয় তোমালোকে উত্তৰকেইটা বুজি পাইছা। এতিয়া আমি আহোঁ 2 নম্বৰ 2 এক্টিভিটিছলৈ। লেটছ প্লে উইথ ৰাইমিং ৱৰ্ডছ। ৰাইমিং ৱৰ্ডৰ সৈতে আমি খেলো আহা বুলি কৈছে। লেটছ প্লে উইথ ৰাইমিং ৱৰ্ডছ। ইয়াত কি হয়, ইয়াত তোমালোকে দুটা পিকচাৰ দেখিছা, এগৰাকী মাক আৰু এই মাকগৰাকী, ছোৱালীগৰাকী এইগৰাকী। এতিয়া মাকে কৈছে উই ন' ৰাইমিং ৱৰ্ডছ ডোণ্ট উই। উই ন' ৰাইমিং ৱৰ্ডছ। আমি ৰাইমিং ৱৰ্ডছ জানো, ডোণ্ট উই, আমি নাজানো নে, এনেকৈ সুধিছে। কাক কৈছে, ছোৱালীজনীক কৈছে, জীয়েকক কৈছে। তেতিয়া ছোৱালীজনীয়ে কৈছে য়েছ মাদাৰ, হয় মা আমি জানো, তেনেকৈ কৈছে। এতিয়া মাকে কি কৈছে আকৌ, লেটছ প্লে, এতিয়া আমি খেলো আহা। আই উইল চে ছম ৱৰ্ডছ, মই কিছুমান শব্দ ক'ম। ৰিড দ্য পয়েম এণ্ড চে ওৱান ৰাইমিং ৱৰ্ড ফৰ ইচ ওৱান। ৰিড দ্য পয়েম, কবিতাটো পঢ়া আৰু কিছুমান এণ্ড চে, আৰু ক'বলৈ কৈছে ওৱান ৰাইমিং ৱৰ্ড ফৰ ইচ ওৱান, প্ৰত্যেকৰ কাৰণে এটা ৰাইমিং ৱৰ্ড ক'বলৈ কৈছে। তেতিয়া ছোৱালীজনী কৈছে অ'কে মাদাৰ, অল কাৰেক্ট কৈছে, হ'ব মা, এনেকৈ কৈছে। কি এতিয়া দিছে মাকে ৱৰ্ডকেইটা চোৱা, টুক, নুন, হেয়াৰ, ফাদাৰ, বুকছ, ৰেম্প, কাউ, টলাৰ। এতিয়া আমি এইকেইটাত কি লিখিব পাৰোঁ, টুক হ'লে আমি কি লিখিব পাৰিম, পয়েমটোত আছে লুক, LOOK, লুক।
নুন নুনটোৰ ঠাইত আমি লিখিব পাৰোঁ মুন MOON মুন হেয়াৰৰ ঠাইত আমি কি লিখিব পাৰোঁ ৰাইমিঙত পয়েমটোত থকা এয়াৰ শব্দটো লিখিব পাৰোঁ এয়াৰ ফাদাৰটোৰ ঠাইত আমি কি লিখিব পাৰোঁ মাদাৰ MOTHER মাদাৰটো লিখিব পাৰোঁ ৰেম্পটোৰ ঠাইত লিখিব পাৰোঁ আমি লেম্পটো লিখিব পাৰোঁ নহয় এইটো ভুল হৈ গৈছে এইটো বুকছটো থাকি গৈছে বুকছটোৰ ঠাইত আমি লিখিব পাৰোঁ লুকছ ৰেম্পৰ ঠাইত আমি লিখিব পাৰোঁ লেম্প কাউটোৰ ঠাইত লিখিব পাৰোঁ আমি নাও টলাৰ ঠাইত আমি কি লিখিব পাৰোঁ স্মলাৰ আমি এই গোটেইকেইটা ৰাইমিঙত পয়েমটোত থকাই লিখিছোঁ নিশ্চয় তোমালোকে বুজি পাইছা এতিয়া আমি আহোঁ 3 এক্টিভিটি লৈ ৰাইট অপজিট অফ দ্য আণ্ডাৰলাইন ৱৰ্ডছ শব্দকেইটাৰ আমি বিপৰীত শব্দ লিখোঁ লুক এট দ্য মুন চি ইজ শ্বাইনিং আপ দেয়াৰ ইয়াত চিটোত আণ্ডাৰলাইন কৰিছে আৰু আপটোত আণ্ডাৰলাইন কৰিছে চিটো ঠাইত আমি যেতিয়া হি হ'ব চি হ'লে বিপৰীতটোকে চি তাই ইয়াৰ বিপৰীতটো কি হ'ব হি আপ হ'লে কি হ'ব ডাউন DOWN আপ উত্থান ডাউন হ'লে পতন এনেকুৱা হয় আপ ডাউন আজি পাঠ আমি ইমানতে সামৰিছোঁ পুনৰ অন্য কিছুমান এই পয়েমটোৰে কিছু এক্টিভিটি লৈ পুনৰ তোমালোকৰ ওচৰলৈ আহিম ধন্যবাদ